মই প্ৰথমতে এই চেনেলৰ যোগেদি সমগ্ৰ অসমবাসী ৰাইজলৈ আন্তৰিক অভিনন্দন আৰু নিয়াবৰ মৰম যাচিছোঁ আৰু এই চেনেলৰ যোগেদি মই উঠি অহা নৱ প্ৰজন্মক এটাই বাৰ্তা জনাব বিচাৰিছোঁ তেখেতসকলে আগুৱাই আহক কিক বক্সিঙত অন্তৰ্ভুক্ত হওক আৰু তেখেতসকলে খেলতো আগবাঢ়ি যাওক আৰু তেখেতসকলৰ যি চেল্ফ ডিফেন্স বিশেষকৈ আজিকালি ছোৱালীৰ ক্ষেত্ৰত বহুত ধৰণৰ এনেকুৱা ধৰ্ষণ বা অত্যাচাৰ চলি আছে মই এই চেনেলৰ যোগেদি ইয়াকে জনাব বিচাৰিছোঁ তেখেতসকলে আগুৱাই আহক তেখেতসকলে সুন্দৰভাৱে প্ৰশিক্ষণ লওক আৰু তেখেতসকলে যাতে নিজকে ভৱিষ্যতে বচাবও পাৰে আৰু ইয়াৰ উপৰিও তেখেতসকলে খেল জগতত আগুৱাই যায় নেশ্যনেল ইণ্টাৰনেশ্যনেল পৰ্যায়ত তেখেতসকলৰ নাম উজ্বলাক আৰু অসমলৈ গৌৰৱ কঢ়িয়াই আনক তাৰ কাৰণে মই সকলো অসমবাসী ৰাইজক আৰু লগতে উঠি অহা নৱ প্ৰজন্মক আহ্বান জনাইছোঁ বৰ্তমানলৈ মোৰ ছিক্সটি প্লাছ ষ্টুডেণ্ট প্ৰয়োজন আজি ৰামদিয়াত কালাৰ বেল্টৰ এক্সাম চলি আছে টু থাউজেন্ড টুয়েন্টি ফোর সেকেন্ড কালার বেল্ট এক্সাম চলি আছে আজি মোট থার্টি ফাইভ এক্সাম চলি আছে অল রামদে আম ইনভাইট স্কুল আছে স্কুল আছে আমার দুইজনের নেতৃত্বত মানে বহুত বহুত নেতৃত্ব গ্ৰহণ কৰিছে এক নম্বৰ নেশনেল ইণ্টাৰনেশ্যনেল আমাৰ বহুত চিলেকশ্যন হৈছে যোৱাবাৰো চিলেকশ্যন হৈছে এইবাৰো চিলেকশ্যন হৈছে ভাল খেলি আছে মোটামুটি আমাৰ দহজন বাৰজন মানুহ খেলি আছে নেশ্যনেল খেলি আছে সঁচাকৈ ভাল এ আৰু আমাৰ নেক্সট টাইম পঁচিছ নমস্কাৰ মই অজয় ফুকন আৰু এইখিনিতে সমূহ এনি ভাৰত চেনেলটোৰ যিসকল কৰ্মকৰ্তা আছে সকলোৰে মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ অসমৰ আচলতে সংবাদ জগতত নতুনকৈ আচলতে এটি আত্মপ্ৰকাশ ঘটিছে আমাৰ নিউজ চেনেল এনি ভাৰত আৰু এনি ভাৰতৰ এটা খুব ধুনীয়া এটা অনুষ্ঠান হ'বলৈ গৈ আছে সকলোৱে জানে আমাৰ সকলোৰে মৰমৰ সাতস্ৰপ জুবিন গাৰ্গৰ গানে কি আনে আচলতে জুবিনদাৰ সেই গীতৰ আধাৰত আমাৰ হিৰোদাই লিখা সেই গীতটি গানে কি আনে এই গানে কি আনে নামৰ এটি তেওঁলোকে সং সাংগীতিক ৰিয়েলিটি শ্ব' কৰিবলৈ গৈ আছে আৰু ফিফটিন আগষ্টৰ পৰা গোটেই আৰম্ভ হ'ব প্ৰথম অডিশ্যন অসমৰ ধেমাজিত ধেমাজি জিলাত আৰম্ভ কৰিব গতিকে সমূহ যিসকল প্ৰতিভা আছে যিসকলে গান ভাল পায় যিসকলে তেওঁলোকৰ নিজৰ প্ৰতিভা আচলতে দেখুৱাব বিচাৰে এই ৰিয়েলিটি শ্ব'ত গানে কিয়নে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰক আৰু খুব ধুনীয়া আপোনালোকে সুবৰ্ণ সুযোগ লাভ কৰিব লগতে ইয়াতে পুৰস্কাৰ আছেই বিভিন্ন ধৰণৰ উপহাৰো আপোনালোকে লাভ কৰিব আৰু লগতে এগৰাকী প্ৰতিষ্ঠিত আচলতে এগৰাকী শিল্পী হিচাপে অসমৰ সাংস্কৃতিক জগত আপোনালোক প্ৰতিষ্ঠা লাভ কৰিব গতিকে গোটেই অনুষ্ঠানটোলৈ মোৰ ফালৰ পৰা শুভকামনা থাকিল আৰু লগতে এই অনুষ্ঠানটোত আপোনালোকে অংশগ্ৰহণ কৰিব আমিও আছোঁ আৰু সকলোকে আমি লগ পাম ধন্যবাদ